গুৰুত্বপূৰ্ণ খবৰ যে দেশৰ কোটি কোটি লোকক চৰকাৰী বিনামূলীয়া ঘৰ প্ৰদান কৰা হ'ব। মোদীৰ বাজেটত, কেন্দ্ৰীয় বাজেটত এই সিদ্ধান্ত লোৱা হৈছে যে নতুনকৈ 3 কোটি লোকক চৰকাৰী ঘৰ প্ৰদান কৰা হ'ব আৰু এইবাৰ মধ্যবিত্ত লোকেও লাভ কৰিব চৰকাৰী গৃহ। কোনে কোনে লাভ কৰিব আৰু কেনেদৰে কৰিব আবেদন, আমি সবিস্তাৰে খবৰটো লৈ অহাৰ চেষ্টা কৰিম। এটা ডাঙৰ খবৰ এই মুহূৰ্তত, জৰুৰী খবৰ যে নতুনকৈ 3 কোটি লোকে লাভ কৰিব চৰকাৰৰ বিনামূলীয়া ঘৰ। 3 কোটি লোকক নতুনকৈ চৰকাৰী বিনামূলীয়া ঘৰ প্ৰদান কৰা হ'ব। মোদীৰ বাজেটত, কেন্দ্ৰীয় বাজেটত সৰ্ববৃহৎ সিদ্ধান্ত লোৱা হৈছে দুখীয়া দৰিদ্ৰ লোকৰ বাবে। বিনামূলীয়া চাউলো লাভ কৰিব দৰিদ্ৰ লোকে, বিনামূলীয়া ঘৰ, বিনামূলীয়া চাউলো লাভ কৰিব দুখীয়া দৰিদ্ৰ লোকে। PMAY আঁচনিৰ অধীনত নতুনকৈ 3 কোটি দৰিদ্ৰ লোকে লাভ কৰিব এই চৰকাৰী বিনামূলীয়া ঘৰ। আৰু আগন্তুক 5 বছৰ পৰ্যন্ত দৰিদ্ৰই লাভ কৰিব বিনামূলীয়া ৰেচন। আগন্তুক 5 বছৰ পৰ্যন্ত দৰিদ্ৰই লাভ কৰিব বিনামূলীয়া ৰেচন। PM আৱাস যোজনাৰ অধীনত নগৰীয়া অঞ্চলত নিৰ্মাণ হ'ব 1 কোটি ঘৰ। 1 কোটি ঘৰ নিৰ্মাণ কৰা হ'ব। মধ্যবিত্ত পৰিয়ালেও এইবাৰ লাভ কৰিব PMAY ঘৰ, প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰ লাভ কৰিব মধ্যবিত্ত লোকেও। নতুনকৈ 3 কোটি লোকে লাভ কৰিব চৰকাৰৰ বিনামূলীয়া বাসগৃহ। আৰু মোদীৰ বাজেটত সৰ্ববৃহৎ আঁচনি ঘোষণা কৰা পৰিলক্ষিত হৈছে, সৰ্ববৃহৎ সিদ্ধান্ত লোৱা পৰিলক্ষিত হৈছে, য'ত বিনামূলীয়া চাউলো লাভ কৰিব দৰিদ্ৰ লোকে, বিনামূলীয়া চাউল প্ৰদান কৰা হ'ব, বিনামূলীয়া ঘৰ প্ৰদান কৰা হ'ব দুখীয়া দৰিদ্ৰ লোকক। এইবাৰ মধ্যবিত্ত লোকেও PMAY আঁচনিৰ অধীনত ঘৰ লাভ কৰিব। আৰু নতুনকৈ 3 কোটি দৰিদ্ৰ লোকে লাভ কৰিব চৰকাৰী গৃহ। আগন্তুক 5 বছৰ পৰ্যন্ত দৰিদ্ৰই লাভ কৰিব বিনামূলীয়া ৰেচন। এটা ডাঙৰ খবৰ এই মুহূৰ্তত, ভাল খবৰ, PM আৱাস যোজনাৰ অধীনত নগৰীয়া অঞ্চলত নিৰ্মাণ হ'ব 1 কোটি বাসগৃহ। নগৰীয়া অঞ্চলতো আৰ্বান লোককো প্ৰদান কৰা হ'ব বাসগৃহ। নতুনকৈ 3 কোটি লোকে লাভ কৰিব চৰকাৰৰ বিনামূলীয়া বাসগৃহ। আৰু মোদীৰ বাজেটত সৰ্ববৃহৎ সিদ্ধান্ত লোৱা পৰিলক্ষিত হৈছে, মোদীৰ বাজেটত লোৱা হৈছে এই সৰ্ববৃহৎ সিদ্ধান্ত, বিনামূলীয়া চাউলো লাভ কৰিব দৰিদ্ৰ লোকে, বিনামূলীয়া চাউলৰ লগতে বাসগৃহ লাভ কৰিব। ৰেচন কাৰ্ড থাকিলেই এতিয়াৰ পৰা চৰকাৰী বাসগৃহ লাভ কৰিব। প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ আঁচনিৰ অধীনত নতুনকৈ 3 কোটি দৰিদ্ৰ লোকে লাভ কৰিব চৰকাৰী গৃহ। আগন্তুক 5 বছৰ পৰ্যন্ত দৰিদ্ৰই লাভ কৰিব বিনামূলীয়া ৰেচন। এটা ডাঙৰ খবৰ, PM আৱাস যোজনাৰ অধীনত নগৰীয়া অঞ্চলত নিৰ্মাণ হ'ব 1 কোটি বাসগৃহ। নগৰীয়া অঞ্চলতো নিৰ্মাণ হ'ব 1 কোটি বাসগৃহ। মধ্যবিত্ত পৰিয়ালেও এইবাৰ লাভ কৰিব PMAY আঁচনিৰ বাসগৃহ। মধ্যবিত্ত লোকেও লাভ কৰিব। নতুনকৈ 3 কোটি লোকে লাভ কৰিব চৰকাৰৰ বিনামূলীয়া বাসগৃহ। দুখীয়া দৰিদ্ৰ লোকক সকাহ দিয়াৰ চেষ্টা কেন্দ্ৰীয় চৰকাৰৰ। আৰু মোদীৰ বাজেটত সৰ্ববৃহৎ আঁচনি বা সৰ্ববৃহৎ সিদ্ধান্ত গ্ৰহণ কৰা পৰিলক্ষিত হৈছে, বিনামূলীয়া চাউলো লাভ কৰিব দৰিদ্ৰ লোকে, বিনামূলীয়া চাউলো প্ৰদান কৰা হ'ব দৰিদ্ৰ লোকক, বিনামূলীয়া বাসগৃহৰ লগতে PMAY আঁচনিৰ অধীনত নতুনকৈ 3 কোটি দৰিদ্ৰ লোকে লাভ কৰিব চৰকাৰী বাসগৃহ, বিনামূলীয়া চৰকাৰী ঘৰ লাভ কৰিব 3 কোটি, নতুনকৈ 3 কোটি লোকক প্ৰদান কৰা হ'ব চৰকাৰী বাসগৃহ। এটা ডাঙৰ খবৰ এই মুহূৰ্তত জনাইছোঁ, ডাঙৰ খবৰ যে বাজেট 2024 সিদ্ধান্ত লোৱা হৈছে, প্ৰধানমন্ত্ৰী আৱাস যোজনা নগৰ আৰু গ্ৰাম্য দুয়োটাতে এতিয়া 1 কোটি ঘৰ প্ৰদান কৰা হ'ব। 1 কোটি বাসগৃহ নগৰীয়াৰ বাবে নগৰ অঞ্চলত নিৰ্মাণ কৰা হ'ব আৰু সমান্তৰালভাৱে 2 কোটি গ্ৰাম্য অঞ্চলৰ লোকক প্ৰদান কৰা হ'ব। কোনে কোনে লাভ কৰিব বিনামূলীয়া ঘৰ, আমি জনাবলৈ চেষ্টা কৰিছোঁ। এইবাৰ মধ্যবিত্ত লোকে, দুখীয়া দৰিদ্ৰ সমান্তৰালভাৱে মধ্যবিত্ত যিসকল আছে তেখেতসকলকো প্ৰদান কৰা হ'ব চৰকাৰী বাসগৃহ। চৰকাৰী বাসগৃহ সেইসকল লোককো প্ৰদান কৰা হ'ব। বিনামূলীয়া চাউলো লাভ কৰিব দৰিদ্ৰ লোকে। আগন্তুক 5 বছৰ পৰ্যন্ত দৰিদ্ৰই লাভ কৰিব বিনামূলীয়া ৰেচন। আৰু PMAY আঁচনিৰ অধীনত নতুনকৈ 3 কোটি দৰিদ্ৰ লোকে লাভ কৰিব চৰকাৰী বাসগৃহ। 3 কোটি লোকক প্ৰদান কৰা হ'ব, দেশৰ 3 কোটি লোকে লাভ কৰিব চৰকাৰী বাসগৃহ। প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ অধীনত এনেদৰে কেন্দ্ৰীয় চৰকাৰে প্ৰদান কৰিব বাসগৃহ। এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ, ডাঙৰ খবৰ জনাবলৈ চেষ্টা কৰিছোঁ যে মোদীৰ কেন্দ্ৰীয় বাজেটত লোৱা হৈছে এই বৃহৎ সিদ্ধান্ত, য'ত চৰকাৰী বাসগৃহ প্ৰদান কৰা হ'ব 3 কোটি লোকক। 3 কোটি লোকক নতুনকৈ প্ৰদান কৰা হ'ব চৰকাৰী বাসগৃহ। আৰু এইবাৰ মধ্যবিত্ত পৰিয়ালেও লাভ কৰিব বিনামূলীয়া ঘৰ। কোনে কোনে লাভ কৰিব বিনামূলীয়া ঘৰৰ লগতে চাউল, আমি জনাইছোঁ যে এইবাৰ মধ্যবিত্ত লোকেও, দুখীয়া দৰিদ্ৰ লোকসকলে লাভ কৰি আহিছিল, কিন্তু এতিয়াৰ পৰা মধ্যবিত্ত লোকেও চৰকাৰী বাসগৃহৰ বাবে নিৰ্বাচিত হ'ব বা চৰকাৰে প্ৰদান কৰিব বিনামূলীয়া বাসগৃহ। প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ আঁচনিৰ অধীনত নতুনকৈ 3 কোটি দৰিদ্ৰ লোকে লাভ কৰিব এই চৰকাৰী বাসগৃহ।
কেন্দ্রীয় সরকারে এই বৃহৎ সিদ্ধান্ত লওয়া পরিলক্ষিত হয়েছে। কেন্দ্রীয় বাজেটত এই ঘোষণা, যত হাজার হাজার কোটি টাকা ঘোষণা করা পরিলক্ষিত হয়েছে, লাখ লাখ কোটি টাকা ঘোষণা করেছে সরকারি আবাস গৃহ বাবে। প্রধানমন্ত্রী আবাস যোজনার অধীনত এনেদরে এটা মধ্যবিত্ত পরিয়ালকে এটিয়ার প্রদান করা হব সরকারি ঘর। পি এম এ ওয়াই আসনির অধীনত লাভ করব সরকারি বাসগৃহ দেশের তিন কোটি নতুনক তিন কোটি নাগরিকে।